হাই কি খবৰ বাৰু ভালনে আজি বনাব লৈছো মই ভীমকলৰ কলডিল এয়া মই কলডিলটো এনেদৰে কাটি লৈছো গামলা এটাতে গেছতে কাঢ়িখন পতাৰ পাছতে মই নহৰু কেইফুটামান দি লৈছো আৰু শুকান জলকীয়া এটা এনেদৰে ভাঙি লৈছিলো তাৰ পাছতে পিয়াজ কাটি লৈছিলো পিয়াজখিনিও দি লৈছো ইয়াতে এতিয়া মই পিয়াজখিনি ৰঙচুৱা অকমান দে ভাজি লম পিয়াজখিনি অলপ দে ভাজি লোৱাৰ পাছতে মই আলু কাটি লৈছিলো আলুখিনিও দি লৈছো আলুখিনি এতিয়া অকমান দে ভাজি লম ইয়াতে মই দি লৈছো নিমখ অলপমান নিমখকণ দিয়াৰ পাছতে হালধি অকমানো দি লম ইয়াতে মই দি লৈছো এতিয়া কেঁচা মটৰ কেইটামান কেঁচা মটৰখিনি অলপ দি ভজাৰ পাছতে মই ইয়াত কাটি লোৱা কলডিলখিনিও দি লৈছো কলডিলখিনি দিয়াৰ পাছতে এইখিনি মই হেতাৰে ভালদৰে মিহমিজ কৰি লম কলডিলখিনি অলপ দি ভজাৰ পাছতে ইয়াতে মই দি লৈছো অকমান জালুক গুৰি এইখিনি অলপ দি ভজাৰ পাছতে গেছটো কিন্তু মিডিয়াম কৰি লৈছো এতিয়া মই 5 টকা মেগী মছলা এপেকেট দি লৈছো এইখিনি অলপ ভিজিয়ে গৈছে গেছটো একদম মিডিয়াম কৰি পিনি বনাই আছো যদি আপোনালোকে ভিডিওটো ভাল পালে লাইক আৰু কমেন্ট এটা কৰি দিব আজিলৈ বাই বাই